বান্ধৱীসকল কি খবৰ আপোনালোকৰ বহুদিন বিৰতিৰ পাছত পুনৰ এটা নতুন ভিডিঅ' লৈ মই মুনমি আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিঅ'টোলৈ আশা কৰো আপোনালোক সকলো ভালে আছে মোৰো ভালে বৰ্তমান আজি আপোনালোকৰ কাৰণে লৈ আহিছো মই হাতেৰে চিলাই কৰা এটা গাৰু কভাৰ আৰু ৰুমালৰ সেট লগতে এখন গুজৰাটী চিলাই কৰা মেখেলা আজি এই বস্তু দুটা আপোনালোকক দেখুৱাম আশা কৰো আপোনালোকৰ ভালে লাগিব গতিকে স্কিপ নকৰি ভিডিঅ'টো শেষলৈকে চাব আৰু এটো একেদিন মানৰ আগতে কৰা এটা মই যেটো দৰাবৰণৰ বুলিয়ে কৰিছো এটো তা গাৰু কভাৰ আৰু ৰুমালৰ সেট আৰু লগতে এখন মেখেলা যিখন চিলাই মেলি সম্পূৰ্ণ কৰিলো মই বেক ক্যামেৰা দি আপোনালোকক বস্তু দুটা সম্পূৰ্ণকৈ দেখুৱাম তেন্তে ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেন্তে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু লাইক কৰিব আৰু কমেন্ট কৰি জনাব আৰু যদি মোৰ চেনেলটো আপোনালোকে এতিয়াও সাবস্ক্ৰাইব কৰা নাই বা কোনোবা নতুনকৈ আহিছে মোৰ চেনেলত তেন্তে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি যাব আৰু সাবস্ক্ৰাইব কৰি কাখৰ বেলটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব যাতে মই দিয়া ভিডিঅ'ৰ নটিফিকেশন আপুনি পোনপ্ৰথমে লাভ কৰে তেন্তে আহক আজি ভিডিঅ'টো উপভোগ কৰোঁ